নমস্কাৰ ইয়াকেছ ব্লক চাউথগ্ৰাম এইটো ভিডিঅ'ত আলোচনা কৰিম সপ্তম শ্ৰেণীৰ ছয়মাহিলী পৰীক্ষাৰ চিলেবাছ সম্পৰ্কে নতুন চিলেবাছ মৰ্মে কি কি হ'ব এইবাৰ পৰীক্ষা সেয়া আলোচনা কৰিম প্ৰথমে অসমীয়া বিষয়টো লৈছোঁ অসমীয়া থাকিব মুঠ বাৰটা পাট প্ৰথম পাঠ বৰগীতৰ পৰা আৰম্ভ কৰি দ্বাদশ পাঠ কঁঠালৰ নৰিয়ালৈকে তাৰ বাহিৰে ব্যাকৰণ থাকিব ৰচনা থাকিব চিঠি লিখা থাকিব এইবিলাকৰ কেনেকুৱা ধৰণৰ হ'ব সেয়া আভাস মই দি আছোঁ ৰচনাৰ ক্ষেত্ৰত ছাত্ৰৰ কৰ্তব্য পুথিভঁৰাল ভ্ৰমণ কাহিনী মহৎ লোকৰ জীৱনী দূৰদৰ্শন উৎসৱ এইকেইটা পৰিব লাগিব তাৰ বাহিৰে ভাৱ বহলাই লিখা থাকে পাতভিত্তিক তাৰ বাহিৰে আৰু কি ব্যাকৰণ থাকিব সেয়া কৈ আছোঁ বেলেগ ব্যাকৰণৰ ভিতৰত থাকিব সমৰ্থক বিশিশ্য বিশেষণ আৰু পাতভিত্তিক ব্যাকৰণ লগতে বিপৰীত লিংগ কাৰক জতুৱা ঠাঁচ প্ৰত্যয় সাধাৰণ প্ৰত্যয়ৰ সাধাৰণ ব্যৱহাৰ পাতভিত্তিক ব্যাকৰণ এইবিলাক থাকিব বাৰ্ষিক খেল মহোৎসৱৰ বৰ্ণনা দি লিখা চিঠি নিজ লক্ষ্যৰ কথা জনাই লিখা চিঠি নিজ অঞ্চলৰ পানী পোহৰ যাতায়াত আদিৰ বিষয়ে বাতৰিকাকতলৈ চিঠি লিখা আনহাতে শ্বুটি লিপি আৰু পাত পৰাৰ বাবে কোনো নিৰ্ধাৰিত পাত নাথাকে এইবাৰ গৈছোঁ ইংৰাজী বিষয় লৈ ইংৰাজীৰ ভিতৰত থাকিব পাৰ্ট ওৱানৰ লেচন নম্বৰ ওৱান থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন পাৰ্ট টুৰ ওৱান টু থ্ৰী আৰু পাৰ্ট থ্ৰীৰ ওৱান টু থ্ৰী লগতে গ্ৰামাৰ ট্ৰেন্সলেশ্যন এছে লেচন ৰিডিং আৰু ডিকটেশ্যন এইকেইটা থাকিব গ্ৰামাৰৰ ভিতৰত থাকিব ইউজ অব এডজেক্টিভ ইউজ অব এডভাৰ্ড এণ্টনিমছ জেণ্ডাৰ কাৰেকটেঞ্চ কুৱেশ্যন পেটাৰ্ণ ইণ্টাৰোগেটিভ আক্সকেশ্যন ডিটাৰমিনাৰ্ছ তাৰ বাহিৰে এপ্লিকেশ্যন ৰাইটিঙো থাকিব টেক্সুৱেল ফ্ৰেছ থাকিব আৰু লগতে এচে কি কি থাকিব সেয়া কৈ আছো এচে থাকিব মাই হবি ইয়'ৰ ডেইলী লাইফ লাইফ অফ এ জেণ্টেলমেন গণিত থাকিব অধ্যায়নং এক দুই চাৰি পাঁচ ছয় ন আৰু বাৰ আকৌ এবাৰ কৈছোঁ অধ্যায় নং এক দুই চাৰি পাঁচ ছয় ন আৰু বাৰ এক নং অধ্যায়ৰ পৰা পোন্ধৰ নম্বৰ থাকিব দ্বিতীয় অধ্যায়ৰ পৰা ষোল্ল নম্বৰ চতুৰ্থ অধ্যায়ৰ পৰা ষোল্ল নম্বৰ পঞ্চম অধ্যায়ৰ পৰা বাৰ নম্বৰ ষষ্ঠ অধ্যায়ৰ পৰা বাৰ নম্বৰ নৱম অধ্যায়ৰ পৰা পোন্ধৰ নম্বৰ আৰু দ্বাদশ অধ্যায়ৰ পৰা চৈধ্য নম্বৰ মোৰ এশ নম্বৰৰ প্ৰশ্নকৈ কথা হ'ব এইবাৰ কৈছোঁ বিজ্ঞান বিজ্ঞান থাকিব পাঁচ নং এক দুই তিনি চাৰি পাঁচ ন আৰু তেৰ চ' সমাজ বিজ্ঞানৰ ক্ষেত্ৰত থাকিব পাঠ নং এক দুই তিনি চাৰি পাঁচ ছয় এঘাৰ বাৰ পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ সংস্কৃতৰ ক্ষেত্ৰত থাকিব মংগলাচৰণম আৰু তাৰ লগতে প্ৰথম পাঠৰ পৰা দশম পাঠলৈকে শব্দৰূপ নৰ পুস্তক সাধু ভক্ত পুংলিংগ এক বচন তিনিওটা লিংগতে লাগিব ধাতুৰূপ ভূ ইশ পদ নি পাচত বিভক্তিতে হিন্দীৰ ক্ষেত্ৰত কি কি লাগিব কৈ আছোঁ নানহা মুনহা রাহি হু চার মিত্র এক তেজস্বী দয়াবান বালক মেরি রাজস্থান ইত্রা জিনা জিলা নাম মত ভুলনা চায় কি এক পায়সান হার কি জিৎ আপ্নকে পাত্র এই কেটা লাগিব লগতে নিবন্ধ ব্যাকরণ আদি লাগিব নিবন্ধ আর ব্যাকরণ কি কি সেয়া সব আলোচনা করি ব্যাকরণের ভিতর লাগিব পদ উপসর্গ প্রত্যয় লিঙ্গ বচন বিপরীত পর্যায়বাষী সাপ শুদ্ধিকরণ তার বাইরে লাগবে গিন্তি একর একশ কা অভ্যাস লগতে থাকি ভেদ অনুবাদ আৰু আর কছ রচনা কি কি লাগিব রচনার ভিতর লাগিব আপনা বিদ্যালয় বিদ্যার্থী জীবন শঙ্করদেব কম্পিউটার রাষ্ট্রভাষা হিন্দি সমাচারপত্র দূরদর্শন আপনা বিদ্যালয় বিদ্যার্থী জীবন শঙ্করদেব কম্পিউটার রাষ্ট্রভাষা হিন্দি সমাচারপত্র দূরদর্শন ভিডিওতে এইখানে পরবর্তী ভিডিওতেও ল পাম ধন্যবাদ